খুনুৱালক আকোৱালি ল’বনে জনতাই নে পূৰণ হ'ব লুৰিণৰ সপোন? নগাঁৱত দুই প্ৰাক্তন সতীৰ্থৰ তয়া ময়া ৰণ, দিলীপ শইকীয়াক উৎখাত কৰিবলৈ মাধৱ ৰাজবংশীৰ পথ, ৰকিবুল হুছেইন, জাভেদ ইছলাম, বদৰুদ্দিন আজমল, গৌৰৱ, অখিল, ভূপেন মুখ্যমন্ত্ৰী আছেই। এইবাৰৰ লোকসভা নিৰ্বাচন যেন তাৰকাখচিত অনুষ্ঠান। কোনটো সমষ্টিৰ কোনজন প্ৰাৰ্থীৰ কোনটো কথা পাতিব সকলোৱে আকৰ্ষণীয়। দিকম চেচাত অনুষ্ঠিত চাহ জনগোষ্ঠীয় পাতৰ সমাজে আদৰিলে সৰ্বানন্দ সোণোৱালক। পাতৰ সমাজৰ কুটুম্ব সন্মিলন, ৰাইজৰ সঁহাৰি দেখি আপ্লুত সোণোৱাল। সৰ্বানন্দ সোণোৱালেও বজালে মাদল। প্ৰতিকূল বতৰকো নেওচি টিংখাঙৰ বামুণবাৰী চাহ বাগিচাত সহস্ৰাধিক লোকৰ উপস্থিতিত সোণোৱালৰ সভা। জনপ্ৰিয় কণ্ঠশিল্পী সাজন নায়কে গালে গান। ডিব্ৰুগড়ৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰো ব্যাপক প্ৰচাৰ। ভিতৰুৱা গাঁও চাহ বাগিচা অঞ্চলসমূহত অংশ লৈছে নিৰ্বাচনী সভাত। বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব লুৰিণ, তেওঁলোকে জাতীয়তাবাদী দুৰ্গ শেষ কৰিব খুজিছে, অসমীয়াৰ কণ্ঠ ৰুদ্ধ কৰিব খুজিছে। লুৰিণৰ মুখত মোদীয়ে কোৱা মিছা। 16 মে'ৰ পিছত বিদেশী যাব লাগিব বুলি কৈছিল তেওঁ। অসমক দেশৰ 5খন আগবঢ়া ৰাজ্যৰ ভিতৰত 1 নম্বৰ কৰিব বুলি কৈছিল। আমাৰ বানগৰাখহনীয়া সমস্যা সমাধান কৰি দিম বুলি কৈছিলে, ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিম বুলি কৈছিলে, 6টা জনগোষ্ঠী জনজাতিকৰণ দিম বুলি কৈছিলে। এইবোৰ মিছা কথাৰ উত্তৰ ৰাইজে দিব। কাজিৰঙাত ব্যাপক প্ৰচাৰ চলাইছে বিজেপি প্ৰাৰ্থী কামাখ্যা তাচাই। বোকাখাটৰ ভিন্ন প্ৰান্তত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত তাচা। তাচাই ক'লে, আমি ৰাইজৰ মানুহ, ৰাইজৰ লগত আছোঁ, থাকিম। আমি ৰাইজৰ লগত থকা মানুহ, ৰাজনীতি আমি কৰোঁ যদিও ৰাইজৰ কাৰণে ৰাজনীতি, ৰাজনীতিৰ অৰ্থটো ইমান ঠেক নহয়। বোকাখাততেই কংগ্ৰেছক সমালোচনা অগপ সভাপতি অতুল বৰাৰ। কংগ্ৰেছী এতিয়া যুদ্ধক্ষেত্ৰ এৰি পলাইছে। অতুল বৰাৰ 14খনতেই চকু। বিৰোধী এতিয়া তছনছ হৈছে ইতিমধ্যে, যুদ্ধত নেনামোতেই, যুদ্ধৰ আগতেই বহুতে যুদ্ধক্ষেত্ৰ এৰি পলায়নেই কৰিছে। গতিকে বিৰোধীৰ অৱস্থা খুবেই বেয়া। 14খন আসনতে আমি আশা কৰিব পাৰোঁ, কাৰণ এন ডি এৰ প্ৰাৰ্থী আছে, 11খনত বিজেপিৰ প্ৰাৰ্থী আছে, 2খনত অগপৰ প্ৰাৰ্থী আছে আৰু 1খনত ইউ পি পি এলৰ প্ৰাৰ্থী আছে। নগাঁৱতো এইবাৰ আকৰ্ষণীয় হৈছে দুই প্ৰাক্তন সতীৰ্থৰ যুঁজ। দলে বলে ব্যাপক প্ৰচাৰ চলাইছে কংগ্ৰেছ বিজেপিৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ আৰু সুৰেশ বৰাই। জুৰিয়াত ব্যাপক নিৰ্বাচনী প্ৰচাৰ প্ৰদ্যুৎ বৰদলৈ। কংগ্ৰেছ সভাপতি ভূপেন বৰাক লগত লৈ ৰূপহী হাততো প্ৰচাৰ প্ৰদ্যুৎ বৰদলৈ। কংগ্ৰেছৰ দল ত্যাগক লৈ প্ৰতিক্ৰিয়া প্ৰদ্যুৎ বৰদলৈ। 2 নম্বৰী কাম কৰাসকলেহে গৈছে বিজেপিলৈ, সেয়ে 22 বছৰ কংগ্ৰেছ কৰি বিজেপিলৈ গৈছিল হিমন্ত বিশ্ব শৰ্মাই। দেখোন হিমন্ত বিশ্ব শৰ্মাই কৰিছিলে তেওঁ সাংগু পাংগুৰ 22 বছৰ থকাৰ পিছত। আমাৰ দলটো বৰ গতিশীল হয়, কোনোবাই পদত্যাগ কৰি গৈছে, আজি কংগ্ৰেছ দলত চুকে কোনে আমাৰ নতুন প্ৰজন্মৰ তেজ আমদানি হৈ আছে, কোনোবা থাকিব পাৰে। মই কৈছোঁৱে, অলপ ধতুৱা মানুহ, 2 নম্বৰী কাৰবাৰ কৰা মানুহ, তেনেকুৱা আমাৰ মাজতো আছে। 2 নম্বৰী কাৰবাৰ কৰে, বিভিন্ন ধৰণৰ স্কেণ্ডেলৰ লগত জড়িত, তেওঁলোকক যেতিয়া পুলিচে ভয় দেখুৱায়, যেতিয়া বিজেপি চৰকাৰে ভয় দেখুৱায়, দুই এজনে যাব পাৰে, কোনো ডাঙৰ কথা নাই। নগাঁৱৰ গাঁৱে গাঁৱে পঞ্চায়তে পঞ্চায়তে ঘূৰিছে বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা। সুৰেশ বৰাৰ সভালৈ আহিছে হাজাৰ হাজাৰ মহিলা। তাকেই দেখি উৎসাহী বিজেপি প্ৰাৰ্থীজন ক'লে, মহিলাৰ সমাগম অধিক হৈছে কাৰণ বিজেপি চৰকাৰে প্ৰাধান্য দিয়ে নাৰীক। প্ৰতিখন সভাই ভাল হৈছে বুলি কৈ সুৰেশ বৰাই ক'লে, মোদী আৰু মামাৰ আগত কোনো তিষ্ঠিব নোৱাৰে। মহিলাৰ মানে সমাগমটো আমাৰ সভাত বেছি হৈছে, আৰু আমাৰ বিজেপিয়ে সদায় মহিলাসকলৰ ওপৰত প্ৰাধান্য দি আহিছে। মহিলাসকলৰ আগবঢ়া কথাটো প্ৰধানমন্ত্ৰীগৰাকীয়ে সদায় কৈ আহিছে, আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈ আহিছে, মহিলা বহুত সমাগম হৈছে। আৰু আমাৰ নগাঁৱৰ ছিটটো আমাৰ বিজেপি জয় হ'ব। মোদী আৰু মামাৰ আগত কোনেও তিষ্ঠিব নোৱাৰিব, পদুম ফুলৰ ওচৰত কোনো তিষ্ঠিব নোৱাৰিব, পদুম ফুলৰে জয়। ধুবুৰীতো এইবাৰ যুঁজ শক্তিশালী। ব্যাপক প্ৰচাৰ চলাইছে ৰকিবুল হুছেইনে। হিমন্ত বিশ্ব শৰ্মাৰ কথা কৈ উদাহৰণ হিটলাৰৰ, আক্ৰমণ বদৰুদ্দিন আজমলকো। মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি এটা কৈছে, কালি এটা কৈছে, মানুহক বিভ্ৰান্তি কৰিছে, বিভ্ৰান্তি কৰি গোটেই পৰিৱেশটো নষ্ট কৰিছে। কৰি পেলাই তেওঁ কিন্তু 15 লাখ টকা যে দিবি বুলি কৈছিল প্ৰত্যেকৰ হৰিত, সেই কথা প্ৰত্যেকৰ একাউণ্টত, সেইটো কথা নকয়। এই যে লাখপতি বাইদেউ, লাখপতি বাইদেউ বুলি যে হুলস্থুল লগাই গৰমত যে মানুহবিলাকক লৈ গৈ ফৰ্মখন দিয়ালে, ফৰ্মখন ফিল আপ কৰোঁতে যিবিলাক আপোনাৰ কণ্ডিশ্যন দিছে, জীৱনত কোনো মহিলাই ফিল আপ কৰিব নোৱাৰে।
ইপিনে কলকাসিয়াত প্রচার চলাই রকিবুল আর আজমলক আক্রমণ জাভেদ ইসলামর। রকিবুল হুসেন হেনু ক্ষতিকারক নেতা, এক্সিস্টিং এমপি থাকা অবস্থা তেখেতক বহাই দি তেখেত একটা বেলেগ অঞ্চলের পরা এমএলএ এক্সিস্টিং থাকা অবস্থা সেই এমএলএটু এড়ি পেলাই ইয়াত তেখেতক নিক্ষেপ করাটো, তার উপর 15 বছর যে একটিভিটিস তেখেতর, তেখেত যে হার্মফুল লিডার, ক্ষতিকারক লিডার। দরং উদালগুড়িত দিলীপ শইকীয়াক রুধিবলৈ ব্যাপক তৎপরতা কংগ্রেসী প্রার্থী মাধব রাজবংশীর। কোচ রাজবংশীসকলক প্রতারণা করেছে বিজেপিয়ে, 6 মাহতে জনজাতিকরণ হব বলে কৈ বিজেপিয়ে ঠগিলে। জয়ী হলে এবার জনজাতিকরণের আশ্বাস মাধব রাজবংশীর। রাজবংশীর দাবি, এইবার আমি জিকিম। বিজেপি সেটা ইস্যুয়ে করে কই লয় জনজাতি করিম, কই দিব, কই দিব, নীলাজন নিচিনাকে কই দিব স্পষ্টভাবে যে আমি 6 মাহের ভিতর করিম, এবছরের ভিতর করিম। ইয়ার আগেও উদাহরণ আছে, প্রধানমন্ত্রীগুলো কৈছিল এবছরের ভিতর কই দিম বলে, কিন্তু কোথাও নকরিলে। এতিয়া আমার প্রয়োজন হয়েছে তাত যাবর কারণে, সেই কারণে মই নির্বাচন খেলিছো। আর এই নির্বাচন খেলি উঠি মই যদি নির্বাচিত হয়ে যাও তাত গৈ দিল্লিত গৈ ফেলায় মই জনজাতিকরণের কারণে নিশ্চয় ব্যবস্থা করি। এনেকৈয়ে চলিছে নির্বাচনী প্রচার, দিন রাতে একাকার করে গাঁয়ে গাঁয়ে ঘুরিছে নির্বাচনের প্রার্থী, চলিছে আক্রমণ প্রত্যাক্রমণ। প্রতিজন প্রার্থী আত্মবিশ্বাসী, কিন্তু সিদ্ধান্ত লব জনতায়। ব্যুরো রিপোর্ট, এনকেটিভি প্লাস।